guys, welcome to Education for You. And guys, welcome to series 1 for irrigation exams. So amar je irrigation department or bibhinna post ulaise tare exam or karone apnalukor loi agoraiso ei series aru yat ami discuss korim Indian polity questions kisuman. So apnalukor iare exam date itoloke dia nai jehetu iar applicate online apply start hoise, so definitely iar exam hobo besi time noloi exam hobor karone aru yat bibhinna post ulaise. So je hokole apply kara nai etiao koribo pare, apnalukor time already time up hoi joa nai koribo pare. Okay, so yet I mean Indian polity series solailoism. So it was a series to is a series 1. আৰু ইৰিগেশ্যন ৰ কাৰণে নহয় গোটেই এই যিটো সিৰিজ সকলোবিলাক এক্সামৰ কাৰণে প্ৰযোজ্য হ'ব, লাইক APSC ৰ কাৰণে প্ৰযোজ্য, আসাম পুলিচৰ যিসকলে এপ্লাই কৰিছে তেওঁলোকেও চাব পাৰিব, আসাম টেটৰ কাৰণে প্ৰয়োজনীয়, SSC ৰেলৱে সকলোৰে কাৰণে দৰকাৰী প্ৰশ্ন আমি ইয়াত আলোচনা কৰিম. সো লেটছ ষ্টাৰ্ট. কুৱেশ্চন নম্বৰ 1, হুইচ কান্ট্ৰি হেজ দ্য লেণ্টিয়েষ্ট কনষ্টিটিউচন. সো প্ৰশ্ন দিছে যে আপোনাৰ কোনখন কাণ্ট্ৰিৰ সংবিধানখন সবতকৈ বেছি দীঘল, লেণ্টিয়েষ্ট হয় সবতকৈ বেছি, USA, UK, কানাডা, ইণ্ডিয়া. সো ইয়াৰে কাৰেক্ট আনচাৰ কি হ'ব আপোনাৰ, এণ্ড ডেফিনেটলি আপোনালোকে জানে দেট ইজ আৱাৰ কাণ্ট্ৰি, ইণ্ডিয়াৰ কনষ্টিটিউচনখন সবতকৈ কি হয়, লেণ্টিয়েষ্ট হয়, দীঘল হয়. হু ইলেক্টস দ্য স্পীকাৰ অফ দ্য লোকসভা, লোকসভাৰ স্পীকাৰক কোনে ইলেক্ট কৰে, কোনে তেওঁক নিৰ্বাচন কৰে, লোকসভাৰ যিগৰাকী স্পীকাৰ হয় বক্তাগৰাকী, প্ৰেচিডেণ্ট, মেম্বাৰ্ছ অফ লোকসভা, প্ৰাইম মিনিষ্টাৰ, কাউন্সিল অফ মিনিষ্টাৰ্ছ. আৰু উত্তৰ কি হ'ব ইয়াৰে, এনচাৰ হ'ব নম্বৰ বি, মেম্বাৰ্ছ অফ লোকসভা, লোকসভাৰ যিবিলাক মেম্বাৰ আছে তেওঁলোকে কি কৰে, লোকসভাৰ যিগৰাকী স্পীকাৰ হ'ব তেওঁক ইলেক্ট কৰে, নিৰ্বাচন কৰে. মেক্সিমাম ষ্ট্ৰেংথ অফ ৰাজ্যসভা, ৰাজ্যসভাৰ মেক্সিমাম ষ্ট্ৰেংথ কিমান, 252, আৰু 253, ইয়াৰে কোনটো হ'ব কাৰেক্ট আনচাৰ, এণ্ড দেট ইজ নম্বৰ বি, 250. অ'কে, 250 হৈছে মেক্সিমাম ষ্ট্ৰেংথ অফ ৰাজ্যসভা. মেক্সিমাম ষ্ট্ৰেংথ অফ লোকসভা যদি আপোনাক সোধে তেতিয়া কিমান হ'ব, 544, 545, 545, 560, এণ্ড কাৰেক্ট আনচাৰ হ'ব আপোনাৰ নম্বৰ চি, 545. অ'কে, চ' এইটো হৈছে লোকসভাৰ মেক্সিমাম ষ্ট্ৰেংথ 545, আৰু ৰাজ্যসভাৰ হৈছে এইটো 250. Which article empowers the President of India to declare President's rule in a state? So, এখন ৰাজ্যত ৰাষ্ট্ৰপতিৰ শাসন জাৰি কৰিবলৈ কোনটো আৰ্টিকেলে পাৰ্মিশ্যন দিয়ে? যেনে আপোনাৰ অলৰেডি আমাৰ কেইদিনমান আগতে আমাৰ অসমত যিটো প্ৰেচিডেণ্টছ ৰুল লাগি গ'ল, অ'কে, চ' এইটো কোনটো আৰ্টিকেলে কি কৰে, এইটো এম্পাৱাৰ কৰে, এণ্ড দেট ইজ নম্বৰ বি, আৰ্টিকেল নম্বৰ 356 দিয়ে প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই প্ৰেচিডেণ্টছ ৰুল ডিক্লেয়াৰ কৰিব পাৰে ষ্টেটত, যেতিয়া ষ্টেটৰ গভৰ্ণিং বডিয়ে কি নকৰিব নোৱাৰে, ষ্টেটৰ প্ৰব্লেমছবিলাক ছল্ভ কৰিব নোৱাৰে, অ'কে, এডমিনিষ্ট্ৰেটিভ পাৰ্টটো তেওঁলোকৰ খেলি মেলি লাগে, তেতিয়া প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই প্ৰেচিডেণ্টছ ৰুল ডিক্লেয়াৰ কৰিব পাৰে. চেয়াৰমেন অফ ড্ৰাফটিং কমিটি, চ' আৰ্টিকেল নম্বৰ 356 মতে এইটো কৰিব পাৰে, যে ড্ৰাফটিং কমিটিৰ চেয়াৰমেন কোন আপোনাক সুধিছে, অপশ্যন দিছে এটা, ৰাজেন্দ্ৰ প্ৰসাদ, তেজ বাহাদুৰ চাপ্ৰু, চি ৰাজাগোপালাচাৰী, ডক্টৰ বি আৰ আম্বেদকাৰ. চ' ড্ৰাফটিং কমিটি, আমাৰ সংবিধানৰ যিখন ড্ৰাফটিং কমিটি আছিল, সেই কমিটিখনৰ চেয়াৰমেন কোন আছিল, এনচাৰ হৈছে ডক্টৰ বি আৰ আম্বেদকাৰ. প্ৰেচিডেণ্টছ ৰুলছ মিনছ দ্য ষ্টেট ইজ ৰুল বাই, প্ৰেচিডেণ্ট ৰুল যেতিয়া জাৰি কৰা হয় তেতিয়া ষ্টেটখন কোনে ৰুল কৰে, দ্য প্ৰেচিডেণ্ট ডাইৰেক্টলি, দ্য কেয়াৰটেকাৰ গভৰ্ণমেণ্ট, চিফ মিনিষ্টাৰ নমিনেটেড বাই দ্য প্ৰেচিডেণ্ট, অৰ দ্য গভৰ্ণাৰ, কোনে ডাইৰেক্ট, কোনে ৰুল কৰে প্ৰেচিডেণ্টছ ৰুল যেতিয়া জাৰি কৰা হয় এখন ষ্টেটত আৰ্টিকেল নম্বৰ 356 মতে, তেতিয়া ষ্টেটখনৰ যিগৰাকী গভৰ্ণাৰ, দ্য গভৰ্ণাৰ অফ দ্য ষ্টেট, তেওঁ কি কৰে, ষ্টেটখন ৰুল কৰে. এক্সিকিউটিভ হেড অফ দ্য ইণ্ডিয়ান ইউনিয়ন, ইণ্ডিয়ান আমাৰ ইণ্ডিয়াৰ এক্সিকিউটিভ হেড কোন হয়, প্ৰেচিডেণ্ট, প্ৰাইম মিনিষ্টাৰ, চিফ জাষ্টিছ অফ ইণ্ডিয়া, স্পীকাৰ অফ দ্য লোকসভা. চ' প্ৰশাসনিক যিগৰাকী মুখ্যগৰাকী কোন হয় আমাৰ, অবভিয়াছলি প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, হিজ দ্য এক্সিকিউটিভ হেড অফ দ্য ইণ্ডিয়ান ইউনিয়ন. চেয়াৰমেন অফ ৰাজ্যসভা, ৰাজ্যসভাৰ চেয়াৰমেন কোন, কাক পাতা হয়, প্ৰেচিডেণ্ট অফ, ভাইচ প্ৰেচিডেণ্ট অফ, প্ৰাইম মিনিষ্টাৰ, নে এটৰ্নি জেনেৰেল, এণ্ড ডেফিনেটলি this is a very easy question, that is number B, vice president of Patahan. Who appoints the chief minister of a state in India? Chief minister goraki kune appoint kore, prime minister, judge of a high court, governor of a state, aro president,
সো কোনে চিফ মিনিষ্টাৰ এখন এখন ষ্টেটৰ এখন ৰাজ্যৰ চিফ মিনিষ্টাৰক কোনে এপইণ্ট কৰে, দেট ইজ নম্বৰ চি গভৰ্ণৰ অফ এ ষ্টেট, ষ্টেটখনৰ যিগৰাকী গভৰ্ণৰ থাকে তেওঁ এপইণ্ট কৰে। মিনিমাম এজ প্ৰেছক্ৰাইব ফৰ দ্য প্ৰেচিডেণ্ট, প্ৰেচিডেণ্টৰ কাৰণে মিনিমাম এজ কিমান দিছে, 25, 18, 35, 40। চ' এগৰাকী আমাৰ কাণ্ট্ৰীৰ প্ৰেচিডেণ্ট হ'বৰ কাৰণে কিমান বয়স হ'ব লাগে, 35 মিনিমাম তেওঁ 35 ইয়াৰ্ছ হ'ব লাগিব যেতিয়া তেওঁ প্ৰেচিডেণ্টশ্বিপৰ কাৰণে যোগ্য হয়, এলিজিবল। মিনিমাম এজ টু কোৱালিফাই দ্য ইলেকশ্যন টু দ্য লোকসভা, লোকসভাৰ ইলেকশ্যনৰ কাৰণে কিমান বয়স লাগিব, 25, 35, 18, 45। এণ্ড আনচাৰ ইজ নম্বৰ এ, 25 বছৰ বয়স হ'লে আপুনি কি কৰিব পাৰে, লোকসভাৰ ইলেকশ্যনৰ কাৰণে কোৱালিফাই হয়। চিফ জাষ্টিছ অফ ইণ্ডিয়া ইজ এপইণ্টেড বাই, আমাৰ দেশৰ যিগৰাকী মুখ্য ন্যায়াধীশ চিফ জাষ্টিছ তেওঁ কোনে এপইণ্ট কৰে, প্ৰেচিডেণ্ট, প্ৰাইম মিনিষ্টাৰ, কাউন্সিল অফ মিনিষ্টাৰ্ছ, এটৰ্নি জেনেৰেল। এণ্ড কৰেক্ট আনচাৰ হ'ব ইয়াতে আপোনাৰ নম্বৰ এ, প্ৰেচিডেণ্ট অফ ইণ্ডিয়াই কি কৰে, তেওঁক এপইণ্ট কৰে। অ'কে, ৰিটায়াৰমেণ্ট এজ অফ দ্য চিফ জাষ্টিছ অফ চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, চুপ্ৰিম কোৰ্টৰ যিগৰাকী চিফ জাষ্টিছ তেওঁ ৰিটায়াৰমেণ্ট কেতিয়া পায়, 70, 65, 80, 50। এণ্ড আনচাৰ হ'ব আপোনাৰ নম্বৰ বি, 65 ইয়াৰ্ছত তেওঁ ৰিটায়াৰ হয়। তাৰপিছত ৰিটায়াৰমেণ্ট এজ অফ দ্য হাইকোৰ্ট, হাইকোৰ্টৰ জাজৰ ৰিটায়াৰমেণ্ট কিমান, 60, 62, 80, 50, এণ্ড দেট ইজ নম্বৰ বি, 62। অ'কে, চুপ্ৰিম কোৰ্টত 65 আৰু হাইকোৰ্টত 62। ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যনছ হেল্ড ডে, প্ৰথম জেনেৰেল ইলেকশ্যন কেতিয়া হৈছিলে, 1947, 57, 51, 1960। এণ্ড আনচাৰ ইজ নম্বৰ চি, 1951ৰ পৰা 52লৈকে চলিছিলে ফাৰ্ষ্ট জেনেৰেল ইলেকশ্যনছ। প্ৰেচিডেণ্ট অফ ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছ কোন আছিলে, ফাৰ্ষ্ট প্ৰেচিডেণ্ট ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ, দেট ইজ নম্বৰ বি, ডব্লিউ চি বেনাৰ্জী, বংকিম চন্দ্ৰ বেনাৰ্জী আছিলে ফাৰ্ষ্ট প্ৰেচিডেণ্ট অফ, চৰি নট বংকিম চন্দ্ৰ, উমেশ চন্দ্ৰ বেনাৰ্জী আছিলে প্ৰথম ইণ্ডিয়ান নেশ্যনেল কংগ্ৰেছৰ প্ৰেচিডেণ্ট। হুইচ ৰাইট ইজ নোন এজ দ্য হাৰ্ট এণ্ড চ'ল অফ দ্য কনষ্টিটিউশ্যন, কোনটো অধিকাৰক সংবিধানখনৰ হাৰ্ট এণ্ড চ'ল বুলি কোৱা হয়, ৰাইট টু প্ৰপাৰ্টি, ৰাইট টু ইকুৱেলিটি, ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমেডিজ, ৰাইট টু ফ্ৰীডম অফ ৰিলিজন, ইয়াৰে নাম্বাৰ চি টো কাৰেক্ট আনচাৰ হ'ব, ৰাইট টু কনষ্টিটিউশ্যনেল ৰেমেডিজ, এইটো হাৰ্ট এণ্ড চ'ল অফ দ্য কনষ্টিটিউশ্যন বুলি কোৱা হয়। A money bill passed by Lok Sabha can be held up by the Rajya Sabha for a period of maximum. Ekhon money bill, okay, bittiya bill ekhon ba money bill ekhon jodi Lok Sabhat pass hoy, titiya ekhon Rajya Sabhat kiman din loike pass nu loike thakibo pare maximum. 2 years, 6 months, 3 months, 14 days. And correct answer hobo yat maximum 14 days loike tat Rajya Sabha thakibo pare. Okay? লোকসভা ইজ মোৰ পাৱাৰফুল অ ৰাজ্যসভা, ৰাজ্যসভা মোৰ পাৱাৰফুল নে লোকসভা বেছি পাৱাৰফুল, লোকসভা ৰাজ্যসভা ইকুৱেল পাৱাৰ্ছ, নান অফ দিছ। এণ্ড কাৰেক্ট আনচাৰ নিশ্চয় আপোনাৰ জানে, দেট ইজ লোকসভা, লোকসভা বেছি পাৱাৰফুল হয় দেন দ্য ৰাজ্যসভা। অ'কে, চ'